নমস্কাৰ। এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এবাৰ ফাৰ্মাচীৰ পৰা উদ্ধাৰ কৰা হৈছে বস্তাই বস্তাই ভেজাল ঔষধ আৰু ম্যাদ উকলা এবাৰ ঔষধ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ যে মায়াঙৰ ফাৰ্মাচীত বস্তাই বস্তাই ওলাল এইবাৰ ভেজাল ঔষধ। আৰু মায়াঙৰ বুঢ়া বুঢ়ীত আই এ ড্ৰাগ হোলচেলত হোলচেল ফাৰ্মাচীত আৰক্ষীয়ে চলাইছিল অভিযান আৰু এই অভিযানতে জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ম্যাদ উকলা ঔষধ। জালিয়াতিৰে ভুৱা লেবেল লগাই ঔষধ বিক্ৰী কৰি অহাৰ অভিযোগ উত্থাপিত হৈ আহিছে আৰু ফাৰ্মাচীৰ পৰা বস্তাই বস্তাই এবাৰ ভেজাল ঔষধ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। মৰাবাৰীৰ বহু অঞ্চললৈ যোগান ধৰি আহিছিল ঔষধসমূহ। মায়াঙৰ বুঢ়া বুঢ়ী আয়ে ড্ৰাগছ হোলচেল ফাৰ্মাচীত দীৰ্ঘ সময় ধৰি ভেজাল ঔষধ বিক্ৰী কৰি অহাৰ অভিযোগ উত্থাপিত হৈছিল। তাৰপিছত আৰক্ষীয়ে অভিযান চলাইছে, আটক কৰিছে ফাৰ্মাচীৰ স্বত্বাধিকাৰী মুশ্বাৰফ হুছেইনক। মৈৰাবাৰী আৰক্ষী বিষয়া মৃদুল হাজৰিকা আৰু মায়ং আৰক্ষী বিষয়া প্ৰাঞ্জল চেতিয়াই অভিযান চলাইছিল আৰু এই অভিযানতে জব্দ কৰা হৈছে বস্তাই বস্তাই ভেজাল ঔষধ। আমি এই মুহূৰ্তত দৃশ্যাংশ আগবঢ়াইছোঁ আৰু মায়াঙৰ এই ফাৰ্মাচীত আৰক্ষীয়ে অভিযান চলোৱাৰ দৃশ্যাংশ। মায়াঙৰ বুঢ়া বুঢ়ীত থকা আই এ ড্ৰাগছ হোলচেল ফাৰ্মাচীত আৰক্ষীয়ে অভিযান চলাইছে। দীৰ্ঘ সময় ধৰি অভিযোগ উত্থাপিত হৈ আহিছিল ফাৰ্মাচীখনৰ বিৰুদ্ধে জালিয়াতিয়ে ভুৱা লেবেল লগাই ঔষধ বিক্ৰী কৰি অহাৰ অভিযোগ উত্থাপিত হৈছিল আৰু আৰক্ষীয়ে অভিযান চলাই বস্তাই বস্তাই এইসমূহ ভেজাল ঔষধ জব্দ কৰিছে। আমাৰ মৈৰাবাৰী থানাত এটা গোচৰ ৰুজু হৈছিলে 397/21। সেই গোচৰ সংক্ৰান্তত আমি ইতিমধ্যে দুজন লোকক কৰেক্ট কৰিছোঁ, চাইনিয়াৰ বুলি এজন লোক আৰু এজন মণি বুলি। মণি বোলা যিজন লোক তেওঁ বিভিন্ন অভিযোগত আগতে অভিযুক্ত হৈ আছিলে, বিভিন্ন গোচৰত তেওঁ আগতে গ্ৰেপ্তাৰ কৰা হৈছিলে কেইবাবাৰো আৰু তেওঁৰ ঘৰত বহু পৰিমাণৰ কিছুমান ডেট যোৱা এক্সপায়াৰ ডেটৰ কিছুমান মেডিচিন পোৱা গৈছিলে। তো সেই মেডিচিনৰ লগতে কেইবা কাৰ্টনো পাইছিলোঁ আৰু সেই মেডিচিনৰ লগতে আমি কিছুমান পাইছিলোঁ মেডিচিন যিবিলাকৰ এক্সপায়াৰ ডেটৰ লেবেলবিলাক চেঞ্জ কৰা হৈছিলে আৰু মেনুকুলেট কৰি পেলাই সেইবিলাক মেনুফেকচাৰ ডেট আকৌ নতুন কৰা হৈছিলে। আৰু যিবিলাক মেনুফেকচাৰ ডেট কৰা হৈছিলে এইবিলাক 2021 ডিচেম্বৰ মাহ, যি ডিচেম্বৰ মাহ এতিয়ালৈকে অহাই নাই। তাৰপিছত সেই সংক্ৰান্তত আমি তদন্ত কৰি ইতিমধ্যে দুজন লোকক কৰেক্ট কৰিছোঁ আৰু তেওঁলোকৰ যি জবানবন্দী, তেওঁলোকৰ জবানবন্দীৰ পৰা জানিব পাৰিছোঁ যে বুঢ়া বুঢ়ীৰ মুশ্বাৰফ বুলি লোকজনে তেওঁলোকক সেই এক্সপায়াৰ ডেটৰ ঔষধবিলাক দিছিল আৰু সেইবিলাকক লেবেলিং কৰিবলৈ তেওঁ এই লেবেলবিলাকো ছাপ্লাই কৰিছিলে। গতিকে এইটো এটা ডাঙৰ ৰেকেট, যিটো ৰেকেটৰ জৰিয়তে বহু নিৰ্দোষী মানুহ, ইনচেণ্ট মানুহ, দুখীয়া দৰিদ্ৰ মানুহবিলাকে এই ঔষধবিলাক হয়তো ক্ৰয় কৰিছে বা তেনেকুৱা ঔষধ ক্ৰয় কৰিব লগা কৰিবলৈ তেওঁলোকে অৱস্থাত পৰিছে, যি কাৰণে বহু লোকৰ স্বাস্থ্যজনিত ক্ষতি হ'ব আৰু বহু লোক হয়তো মৃত্যুমুখত পৰিব পাৰে। গতিকে এইটো এটা ডাঙৰ ক্ৰাইম। গতিকে এই সংক্ৰান্তত আমি এছ পি মহোদয়ৰ নিৰ্দেশ মৰ্মে আমি এটা অভিযান চলাই আছোঁ, কঠোৰ আমি ব্যৱস্থা ল'ম আৰু এই সংক্ৰান্তত আমাৰ তদন্ত বৰ্তমান অব্যাহত আছে।